নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেল অৰুপ শ্লগলৈ আজিৰ ভিডিঅ'টোত আপোনালোকক বছৰেকীয়া পৰীক্ষা সম্পৰ্কে সমগ্ৰ শিক্ষাৰ ফালৰ পৰা প্রকাশ কৰা এখন বিশেষ নিৰ্দেশনাৰ বিষয়ে জনাবলৈ গৈ আছোঁ আপোনালোকে নিশ্চয়কৈ জানে যে অধিকাংশ বিদ্যালয়ত ইতিমধ্যে বছৰীয়া পৰীক্ষা অনুষ্ঠিত হৈ গৈছে আৰু একাংশ বিদ্যালয়ত অনুষ্ঠিত হৈ আছে এছ চি আৰ টি একাডেমিক কেলেণ্ডাৰ দুহেজাৰ তেইছ দুহেজাৰ চৌব্বিছ মতে পঞ্চম আৰু অষ্টম শ্ৰেণীৰ বছৰিকা পৰীক্ষাৰ ফলাফল অহা আঠ মাৰ্চ তাৰিখে ঘোষণা কৰিব লাগিব আৰু আন আন শ্ৰেণীসমূহৰ ফলাফল অহা ষোল্ল মাৰ্চ তাৰিখে ঘোষণা কৰিব লাগিব কিন্তু আজি ছয় মাৰ্চ তাৰিখে অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা এখন বিশেষ নিৰ্দেশনা পত্ৰ প্ৰকাশ কৰা হৈছে আৰু এই নিৰ্দেশনা পত্ৰখনত বছৰীয়া পৰীক্ষা সম্পৰ্কে কিছু গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে এই নিৰ্দেশনা পত্ৰ অনুসৰি বছৰিকা পৰীক্ষাৰ ফলাফলত গুণোৎসৱ দুহেজাৰ চৌবিছৰ দহ শতাংশ নম্বৰ অন্তৰ্ভুক্ত কৰিব লাগিব আপোনালোকক পুনৰবাৰ জনাইছোঁ বছৰিকা পৰীক্ষাৰ নম্বৰৰ লগত গুণোৎসৱ দুহেজাৰ চৌব্বিছৰ দহ শতাংশ নম্বৰ অন্তৰ্ভুক্ত কৰিব লাগিব ছাত্র ছাত্ৰীসকলে বছৰেকীয়া পৰীক্ষাত লাভ কৰা নম্বৰৰ লগত গুণোৎসৱ দুহেজাৰ চৌবিছৰ দহ শতাংশ নম্বৰ যোগ কৰি ছাত্র ছাত্ৰীৰ ফলাফল ঘোষণা কৰিব লাগিব এই সম্পৰ্কে সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা প্ৰকাশ কৰা নিৰ্দেশনা পত্ৰখন স্ক্ৰীণত আপোনালোকক দেখুৱাই দিছোঁ এই নিৰ্দেশনা পত্ৰখন সমগ্ৰ শিক্ষাৰ এম ডি ডক্টৰ ওম প্ৰকাশৰ ফালৰ পৰা প্রতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ আৰু ডিষ্ট্ৰিক্ট প্র'গ্ৰেম কৰ্ডিনেটৰসকললৈ পঠিওৱা হৈছে এই নিৰ্দেশনা পত্ৰখন আজি প্ৰকাশ কৰা হৈছে আৰু এই নিৰ্দেশনা পত্ৰখনৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ইনক্লুচন অফ টেন পাৰ্চেণ্ট ৱেটেজ অফ মাৰ্কছ ইন এনুৱেল এক্সামিনেশ্যন ফ্ৰম গুণোৎসৱ অৰ্থাৎ বছৰেকীয়া পৰীক্ষাত গুণোৎসৱ দুহেজাৰ চৌবিছৰ দহ শতাংশ নম্বৰ অন্তৰ্ভুক্তিকৰণৰ বাবে এই নিৰ্দেশনা পত্ৰখন প্ৰেৰণ কৰা হৈছে আৰু ইয়াতে কোৱা হৈছে ছাৰ উইথ ৰেফাৰেন্স টু দ্য ছাবজেক্ট চাইটেড এবভ ইউ আৰ এৱেৰ ডেট গৱৰ্মেণ্ট হেজ অলৰেডি বিন ইছুড নটিফিকেশ্যন ৰিগাৰ্ডিং ইনক্লুচন অফ টেন পাৰ্চেণ্ট ৱেটেজ অফ মাৰ্কচ ইন এনুৱেল এক্সামনেশ্যন ফ্ৰম গুণোৎসৱ ইভালুচন দা ৰিজাল্ট অফ গুণৱ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ উইল বি ডিক্লেয়াৰ্ড চোন ইউ আৰয়াৰ ফ'ৰ ৰিকুৱেষ্টেড টু ইনফৰ্ম স্কুলচ টু টেক নেচেচাৰী একচন একৰ্ডিংলি অৰ্থাৎ ইয়াতে কোৱা হৈছে যে চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে বছৰিকা পৰীক্ষাত গুণোৎসৱ ইভালুৱেশ্যনৰ দহ শতাংশ নম্বৰ অন্তৰ্ভুক্তিকৰণৰ বাবে ন'টিফিকেশ্যন ইছ্যু কৰা হৈছে গুণোৎসৱ দুহেজাৰ চৌব্বিছৰ ফলাফল অতি সোনকালে ঘোষণা কৰা হ'ব আৰু এই ক্ষেত্ৰত বিদ্যালয়সমূহে যাতে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰে ত' তাৰ কাৰণে বিদ্যালয়সমূহক এই সম্পৰ্কে জনোৱাৰ বাবে এই নিৰ্দেশনা পত্ৰখন প্ৰেৰণ কৰা হৈছে ত' নিশ্চিত ৰূপত এটা অতি গুৰুত্বপূৰ্ণ খবৰ এই নিৰ্দেশনা পত্ৰখনৰ পৰা আমি স্পষ্ট হ'ব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ বছৰীয়া পৰীক্ষাৰ নম্বৰৰ লগত গুণোৎসৱ দুহেজাৰ চৌব্বিছৰ দহ শতাংশ নম্বৰ যোগ কৰিহে আমি ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল ঘোষণা কৰিব লাগিব কিন্তু ইয়াতে মন কৰিবলগীয়া কথাটো হৈছে যে এছ চি আৰ টি একাডেমিক কেলেণ্ডাৰ মতে অহা আঠ মাৰ্চ দুহেজাৰ চৌব্বিছ তাৰিখে পঞ্চম আৰু অষ্টম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব লাগিব আঠ মাৰ্চ তাৰিখলৈ মাজত মাথো এটা দিন আছে আৰু বৰ্তমানলৈকে গুণোৎসৱ দুহেজাৰ চৌব্বিছৰ ফলাফল ঘোষণা কৰা হোৱা নাই ত' এই ক্ষেত্ৰত নিশ্চয়কৈ বিদ্যালয়সমূহে পঞ্চম আৰু অষ্টম শ্ৰেণীৰ ফলাফল ঘোষণা কৰাৰ ক্ষেত্ৰত কিছু সোকোজাত পৰিব আৰু লগতে এইটো লক্ষণীয় হ'ব যে এতিয়া বিভাগৰ ফালৰ পৰা কি স্থিতি স্পষ্ট কৰা হয় কিন্তু এই নিৰ্দেশনা পত্ৰখন প্ৰকাশ হোৱাৰ পিছত আমি স্পষ্ট হ'ব পাৰোঁ যে এইবাৰো বছৰেকীয়া পৰীক্ষা নম্বৰৰ লগত আমি গুণোৎসৱ দুহেজাৰ চৌবিছৰ দহ শতাংশ নম্বৰ যোগ কৰিহে ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল ঘোষণা কৰিব লাগিব তো ছাৰ বাইদেউসকল নিশ্চয়কৈ এইটো আপোনালোকৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ত' আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকৰ মাজলৈ এই খবৰটোৱেই লৈ আহিলোঁ ত' আজিৰ ভিডিঅ'টোত এইখিনিয়ে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ